মাধুরিমা আগবাইছে সানফ্রেজ ডেরি ওয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট শক্তিশালী আর সুস্থ শরীরের বাবে আয়ুরুইন নিউট্রিগ্রেইন আর সাইকেল পিওর আগরবাতি নমস্কার মাধুরিমা অনুষ্ঠানটিলে মই রেখায় আপোনালোকক স্বাগতম জানাইছো প্রিয় দর্শক অনুষ্ঠানটিত আজি আমার হইতে থাকিব আমার ঘর বৃদ্ধাশ্রমর কার্যকরী সভানেত্রী যোগাব্রতা দত্ত আমার ঘরের বিষয়ে যদি কিবা জানিবলে বিচাৰিছে নতুবা বাইদর বিষয়ে যদি কিবা জানিবলে বিচাৰিছে তেনেহলে দেই নকৰিব সোনকালে আমালৈ ডাইল কৰক আমার নাম্বার কেটা আপনার টিভি স্ক্রিনত ফ্ল্যাশ হৈ আছে এতিয়া হক অনুষ্ঠানটিত আজির অতিথিক স্বাগতম জানাও বাইদ অনুষ্ঠানটিলে আপনাক বহুত স্বাগতম জানাইছো আর আমার ঘরের বিষয়ে জানিবলে বিচাৰিম প্রথমতে আমার ঘরের জন্ম কিদরে হল সেই বিষয়ে আমার ঘরের জন্ম তার মানে মূর বাইদেউ সুচিব্রতা রায়চৌধুরী প্রথম মহিলা প্রশাসনিক বিষয়া আসিল বাইদেউয়ে 1985 চনত মূর পিতৃ অম্বিকাগিরি রায়চৌধুরীর শতবার্ষিকী হয়েছিল সেই সময়তে বাইদেউয়ে ভাবিলে যে এটা তেখেতর স্মৃতিত ন্যাস গঠন করব আর সেই মর্মেই 1988 চনত এটা ন্যাস গঠন করা হল আর ম্যানেজিং ট্রাস্টি হিসাবে বাইদেউ থাকিল সুচিব্রতা রায়চৌধুরী আর ট্রাস্টি হিসাবে ডক্টর নির্মল কুমার চৌধুরী রত্নকুমার গৌতম এনেকে ভৌগিরি রায়চৌধুরী এনেকে আমি 12 জন থাকিলো তাত ময়ো আছিলো আর এই ট্রাস্টটোয়ে বাইদেউয়ে রিটায়ারমেন্টের পিছত বাইদেউ যেতিয়া রিটায়ার হল তেতিয়া বাইদেউ অনুভব করিলে যে সমাজত বা আমার পরিয়ালবিলাকত আজিকালি বৃদ্ধ সকল বৃদ্ধ পিতৃ মাতৃ বা বয়োজ্যেষ্ঠজনের প্রতি অকমান সকলোরে অকমান আও মানে অবহেলা আওকনিয়া একটা মনোবৃত্তি যেন সৃষ্টি হয়েছে কারণ মানুষবিলাকে বৃদ্ধজনক বা বয়োজ্যেষ্ঠজনক মানে আগতে যে ধরনের সন্মান প্রদর্শন করেছিল সেই ধরনের পরিয়ালবিলাকত সেই মনোভাবটো আঁতৰি গ'ল কিছু পরিমাণে আর সেই কারণে বাইদেউ ভাবিলে যে পশ্চিমীয়া দেশবিলাকত যেনেকে বৃদ্ধাবাস আছে বহু বছর আগৰ পৰাই ভারতবর্ষতো আছে আর আমার অসমতো আসলতে বৃদ্ধাবাসৰ প্রয়োজনীয়তা আছে আর সেই মর্মে তেওঁ চাকরি জীবনত যেতিয়া উত্তত ঘুরিছিল তেতিয়াও বহুত সরকারি চাকরিয়ালর মানে রিটায়ারমেন্ট অবসর গ্রহণের পিছত দেখিছিল ঘরের যে অবস্থা মানে যেন লড়া ছোৱালী বা ঘরের পরিয়ালবর্গর মাজতো ভাই ভনী এইবিলাকর মাজতো মানে দেখিছিলে যে অকমান যেন ঠিক জ্যেষ্ঠ বুলি যে তেওঁক কোনোবাই কিবা এটা কথা সুধিব বা ঘরুয়া সমস্যা মানে সিদ্ধান্ত এটা লওয়ার ক্ষেত্রত তেখেতর মতামতর উপর বেশি গুরুত্ব আরোপ করব এনেকুৱা কথাবিলাক নোহোৱা হল প্রায় প্রত্যেকে নিজাববীয়া একক পরিয়ালর মানে মনোভাব হল আর সেইটোর কারণে বাইদে বৃদ্ধাবাস এটার কথা ভাবিলে আর সেইভাবেই 2000 চনের এই ট্রাস্টর ফলেরপরাই এটা বৃদ্ধাবাস সজার কারণে প্রস্তুতি আরম্ভ করা হল আর প্রথম অবস্থাত আজীবন সভ্য ভর্তি করার উদ্দেশ্যেই বহু ঠাইত ঘুরা হল বাইদেউক লগত লৈও ঘুরা হল গুৱাহাটীতো বহু ঠাইত ঘুরা হল আমার কমিটিত মানে সেই সময়ত বিশ্বদত্ত তারপরে হেৰি সমৰ চৌধুরী এনেকে কিছু সংখ্যক মানুহক লগত লৈ অলকা বৰুৱা এনেকে আমি বহুত ঘুরিলো ঘুরি ঘুরি 5000 টকা আজীবন সদস্যর যেটো নামভর্তির মাচুল সেইটো মানে আমি হেৰি গোটাই লৈ আমি আসাম টাইপর বাইদেউর একটা ঘর আছিল পাথর কুঁড়ি মাটিখিনি সেইখিনি বাইদেউরে মাটি আছিলে বাইদেউ তাত মাঝে মাঝে আছিলে সেই তাতেই এটা নতুনকে বৃদ্ধাবাসর ঘর আরম্ভ করা হল 2001 চনত আর সেইটো সম্পূর্ণ হল 2003ত আর 2003 চনের সেপ্টেম্বরের 1 তারিখে সেই দিনটোতে বাইদেউর জন্মদিন গতি সেই দিনটোতে আমি আমার ঘর উন্মোচন করা হল আর প্রথম আবাসী হিসাবে আমার দুগারী আছিল এগারী আছিল জয়মতী দেবী
এই নামনি অসমৰ এখন গাঁৱৰ মহিলা আছিলে তেখেতক থৈছিলে লৰাই লৰাই বেংকত চাকৰি কৰিছিল থৈছিলে আৰু এগৰাকী হৈছে কুসুমুজিৰ পিছে খুব ইনডিপেণ্ডেণ্ট আছিলে গতিকে তেখেত এতিয়াও আছে তেখেতে নিজেই আহি আছে বাইদেউক ক'লে যে মই বাইদেউ আপোনাৰ লগত থাকিম মই অকলে থাকিব নোৱাৰোঁ মোৰ মানে স্বামী ঢুকাল তেখেতৰ ঢুকুৱাওঁতে তেখেতে আহি এতিয়াও আছে বাইদেউ নিশ্চয় আৰু আৰম্ভণিতে যদিও আৰম্ভণি আপোনাৰ ভগ্নীয়ে কৰিছিলে কিন্তু আপুনি সেই গোটেই পৰিস্থিতি আপুনি দেখিছিলে গতিকে সেই সময়ত সেই তেতিয়াৰ সময়তে যেতিয়া নামভৰ্তি আৰম্ভ কৰা হৈছিলে বা সেই কামখিনি যেতিয়া প্ৰচেছ চলি আছিলে সেই কামখিনি তেতিয়া কেনেকুৱা ধৰণৰ সুবিধা অসুবিধা বা সমস্যা কিবা তেনেকুৱা ধৰণৰ পাইছিলে নেকি সমস্যা আছিলে কাৰণ এটা কথা বৃদ্ধ আৱাসত আৱাসীগৰাকী ৰাখিবলৈ হ'লে খৰচৰ কথা আছে গতিকে সেই সময়ত আমাৰ সমিতিয়ে মানে যিসকল সদস্য সেইসকলৰ লগত আলোচনা কৰি এটা সিদ্ধান্ত কৰা হৈছিলে যে হেৰি ন্যূনতম হ'লেও আমি কিছু মাচুল মাহিলী মাচুল আমি ৰাখিম আৰু সেইটোৰেই তেওঁলোকক চলাব পৰা যাব কাৰণ ৰন্ধা মানুহ লাগিব চাফাই কামৰ কাৰণে মানুহ লাগিব বাকী বহুত কথাৰ কাৰণে বৃদ্ধসকলৰ যা মানে আলপৈচান ধৰাৰ কাৰণে লাগিব এনেকৈ বিভিন্ন মানুহ ৰাখিব লাগিলে দৰমহা অকণমান হ'লেও দিব লাগিব খোৱা খৰচ আছে চিকিৎসাৰ কথা আছে সেইকাৰণে আমি ন্যূনতম মাহিলী মাচুল সেই সময়ত ঠিক কৰা হৈছিলে যিখিনি তাতকৈ আমি 500 টকাহে আজি এই 3 চনৰ পৰা আজি 16 চনলৈকে মাজতে 500 টকাহে মাত্ৰ বঢ়াইছিলোঁ আৰু বঢ়োৱা নাই এতিয়া তাত 3,500 দি থাকে 3 জনীয়া কোঠাত থাকে 3 গৰাকী মহিলাই হওক বা পুৰুষেই হওক থাকিলে তেওঁলোকৰ এটা লেট্ৰিন বাথৰুম সেই 3 গৰাকীৰ কাৰণে এটা ছেট আৰু আমাৰ তাত সেই কমোডৰ ব্যৱস্থাই মানে বয়সস্থ মানুহ গতিকে ইণ্ডিয়ান হেৰিটো নাই ভাৰতীয় যিটো চেনিটেৰী লেট্ৰিন তাৰ ব্যৱস্থা নাই কমোডৰ ব্যৱস্থা কৰি দিয়া হৈছে গিজাৰ আছে গৰম পানী লাগিলে পায় সকলো ধৰণৰ সা সুবিধাখিনি যিমানখিনি পৰা হৈছে দিয়া হৈছে এতিয়া আহোঁ যে নিশ্চয়কৈ বৃদ্ধাশ্ৰমত যিহেতু আহে আপুনি ইতিমধ্যেই উল্লেখ কৰিছে যে নিসংগ হয় অৱহেলিত হয় ঘৰত সেই তেনেকুৱা ধৰণৰ পৰিস্থিতি এটাৰ পৰা আহে তাৰপিছত আমাৰ ঘৰত আহি তেওঁলোকে কেনেকুৱা ধৰণৰ পৰিৱেশ এটা পায় বা তেওঁলোকৰ ফালৰ পৰা আপোনালোকে কেনেকুৱা ছাপৰ্ট এটা পায় নহয় তেওঁলোকৰ মানে এটা কথা দেই এইটো অৱহেলিত হৈ আটাইবোৰ যে আহিছে এইটো মই নকওঁ অৱহেলিত হৈ ঠিক নহয় কিন্তু তেওঁলোক খুব নিসংগ এইটো সেই নিসংগতাটোৰ কাৰণেই ল'ৰায়ো কিছুমান ক্ষেত্ৰত মাকে ইচ্ছা কৰিলে আনি থৈছে আৰু মাহিলী মাচুলটোও দিছে আমি এজনীয়া কোঠাত আমি 6,500 লওঁ এজনীয়া কোঠাটো মানুহ আছে পুৰুষো আছে বেছিভাগ পুৰুষে মানে জইণ্টলি থাকিব বেয়া পায় দুজনীয়া কোঠা বা 3 জনীয়া কোঠাত থাকিবলৈ বেয়া পায় অকলশৰীয়া কোঠাতেই থাকে গতিকে তেখেতসকল চাকৰিয়ালো পেঞ্চন হোল্ডাৰ গতিকে তেখেতসকলে পইচা পাতিৰ কথা সিমান নাভাবে এই 6,500ৰ ভিতৰত তেওঁলোকে খোৱা লোৱা থকা আৰু আলপৈচান ধৰা আটাইখিনি পায় লগতে এই বছৰ 15 চনত আমি মানে হেল্পএজ ইণ্ডিয়াৰ পৰা এটা ফিজিঅ'থেৰাপীৰ কিট এটা পাইছোঁ সেইটো মানে গোটেইখিনি ইনষ্ট্ৰুমেণ্ট আছে ফিজিঅ'থেৰাপীৰ আৰু এগৰাকী ফিজিঅ'থেৰাপিষ্ট আহে তেখেতে মানে হেৰি ফিজিঅ'থেৰাপীৰ সেইখিনি দেখুৱায় আৰু আমাৰ 2 গৰাকী নাৰ্ছ আছে সেই নাৰ্ছে তেওঁলোকক সেইখিনি কৰে আৰু এটা কথা দেখা গৈছে তেওঁলোক আহে প্ৰথম অৱস্থাত আহি অলপ দ্বিধাগ্ৰস্ত হৈয়ে আহে যোগাযোগ কৰে যে বাইদেউ থাকিম তাত আপোনাৰ যেনে তেনে ছিট এটা দিয়ক কিন্তু আমাৰ এটা নিয়ম আছে যে এখন আবেদন কৰিব লাগিব আবেদনখন চোৱাৰ পিছত কিছুমান ক্ষেত্ৰত আমি কিছুমান মানুহক ৰাখিব নোৱাৰোঁ যেনে মানসিকভাৱে অলপ অসুবিধা থকা ব্যক্তিক আমি ৰাখিবলৈ অসুবিধা আৰু কিছুমান ডিমেনচিয়া ৰোগত ভুগিছে যদি বেছি হয় আমি ৰাখিবলৈ অসুবিধা যদি কম পৰিমাণে থাকে আমি সিমান হেৰি নকৰোঁ কনচিডাৰ কৰোঁ সেইটো ক্ষেত্ৰত আমি কথা পাতি লৈ ৰাখোঁ কিন্তু বিচনাত পৰি থকা আৱাসী আমি ৰাখিব নোৱাৰোঁ তেওঁলোকে তেনেকৈ যোগাযোগ কৰে কৰি পেলাই আহে কিন্তু আমাৰ এটা ৰুল আছে যে পৰিয়ালৰ কোনোবা নহয় কোনোবা এজন অভিভাৱক হিচাপে থাকিবই লাগিব কাৰণ পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ থকাটো আমি নিবিচাৰোঁ আৰু ঠিক তেনেকৈ একেবাৰে কোনো নথকা মানুহটো পৃথিৱীত নাই গতিকে তেওঁলোকে সেই অনুভৱটো যাতে কৰিব নোৱাৰে পৰিয়াল এটা আছে
সেই বুলি যাতে ভাবিব পারে, সেইকাৰণে পৰিয়ালৰ যিকোনো মানুহে অভিভাৱক হ'ব পাৰে। আৰু অভিভাৱক হিচাপে তেখেতে যিদিনা এডমিশ্যন ল'ব সেইদিনা তেখেতক থৈ যায়। প্ৰথম অৱস্থাত আমাৰ মানে এডমিশ্যন ফিজটো নাছিলে দেই, বহুত বছৰ তেনেকৈ চলাৰ পিছত আমি দেখিলোঁ যে আমাৰ মেইনটেনেঞ্চ খৰচ আমি ক'ৰো পৰা নাপাওঁ, গতিকে এডমিশ্যন ফিজ এটা আমি লোৱা কৰিলোঁ 5,000 টকা। সেইটোৰ ফলত হয় কি আজি টেপটো বেয়া হৈছে, চিষ্টানটো বেয়া হৈছে, বা ইলেক্ট্ৰিচিটিৰ কিবা কিবি গণ্ডগোল হৈছে, ফেন এখন বেয়া হৈছে, এইবোৰ মেইনটেইন কৰিবলৈ মেইনটেনেঞ্চৰ খৰচ এটা সুবিধা হ'ল। আৰু তেওঁলোকৰ মানে হেৰি আহি পেলাই প্ৰথম মানে ভাবে যে কি বা কেনেকৈ থাকোঁ, কিছুমানে গেষ্ট হিচাপে থাকে প্ৰথম 10 দিন, তাৰপিছত কিন্তু তেওঁলোকে নোযোৱা হয়, ঘৰলৈ যাব নোখোজে, যে ইয়াতেই থাকিম, মাজে মাজে যাম। আমাৰ সেইটো সুবিধা আছে, পৰিয়ালে যদি নিব খোজে কেতিয়াবা লৈ যায়, আকৌ থৈ যায়, তেনেকেও থাকে। তেওঁলোকে কিন্তু সুখী, তেওঁলোকৰ লগত কথা পাতোঁ, গোটেই পৰিৱেশটো আপোন আপোন হৈ পৰে, সেইকাৰণে তাতে থাকিবলৈ বিচাৰে। আমি আমাৰ ঘৰৰ বিষয়ে আৰু বহুতো কথা পাতিম, কিন্তু এইখিনিতে বিৰতি এটা ল'ব লাগিব বাইদেউ। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চোন বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত। আজি আমি কথা পাতি আছোঁ আমাৰ ঘৰ বৃদ্ধাশ্ৰমৰ কাৰ্যকৰী সভানেত্ৰী যোগাব্ৰতা দত্তৰ সৈতে। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। হয় বাইদেউ, এইখিনিতে জানিবলৈ বিচাৰিম, আপুনি আৰম্ভণিতেই কথাটো উল্লেখ কৰিছিলে যে বয়সস্থ হোৱাৰ পিছত বা এটা বয়স পোৱাৰ পিছত সাধাৰণতে নিঃসংগ হৈ পৰে ব্যক্তিসকল, আৰু কেতিয়াবা কেতিয়াবা সকলোৰে ক্ষেত্ৰত নহয়, কেতিয়াবা প্ৰায়ভাগৰ ক্ষেত্ৰত দেখা যায় যে খুব মানে যিটো মূল্যবোধটো যিটো পাব লাগে ঘৰৰ মুৰব্বী হিচাপে, সেয়া কেতিয়াবা কেতিয়াবা পোৱা দেখা নাযায়। গতিকে সেই ক্ষেত্ৰত আপুনি কি ক'বলৈ বিচাৰে, বা আজিকালি যিটো একক পৰিয়ালৰ যিটো সংজ্ঞা এটা ওলাই আহিছে, যৌথ পৰিয়ালৰ কনচেপ্টটো নাইকিয়া হৈ গৈছে, সেইকাৰণেও তেনেকুৱা ধৰণৰ কথাবিলাক বা এনেকুৱা ধৰণৰ হেৰি সমস্যাবিলাক আহি পৰিছে বুলি আপুনি ভাবে নেকি? মই ভাবোঁ সেইটোৱেই। আৰু এটা কথা, আজিকালি খুব মানুহবোৰ মানে আমি নিজেও হয়তো আমাৰ সন্তানসকলক প্ৰতিপালিত কৰাৰ ক্ষেত্ৰত অলপ ব্যক্তিগতভাৱে ব্যক্তিকেন্দ্ৰিক হিচাপে আমি তেওঁলোকক মানে আপডাল কৰিছোঁ, আৰু তাৰ ফলতে খুব ব্যক্তিকেন্দ্ৰিক হৈ পৰিছে প্ৰত্যেকেই। আৰু সেইকাৰণে ঠিক আগতে ঘৰখনৰ মুৰব্বী 6 ভাই ককাই একেলগে আছে বা 4 একেলগে আছে, তাৰ ডাঙৰজনক সকলোৱে মানি চলিছিল, যিকোনো সিদ্ধান্ত ডাঙৰজনৰ পৰামৰ্শ লৈহে কৰিছিল। কিন্তু আজিৰ দিনত সেইটো সম্ভৱ নহয়। সামাজিক বিৱৰ্তনটো আছেই, হ'বই, আৰু সামাজিক বিৱৰ্তনৰ লগে লগে পৰিয়ালবিলাকতো বিৱৰ্তন হৈছে। আৰু সেইকাৰণে একক যিটো হেৰি পৰিয়াল, তাত এটা কথা হৈছে, মাক দেউতাক লগত থাকিলেও বোৱাৰী হওক ল'ৰা হওক, তেওঁলোকৰ লগত মাক দেউতাকেও কিছু কম্প্ৰমাইজ কৰিব লাগিব, এৰা ধৰা কৰিব লাগিব। কাৰণ আজিৰ দিনত তেনেকুৱা কথা নহয় যে শহুৰ শাহুৱে বোৱাৰীক পূৰা নিজৰ মতে চলাই ৰাখিব বা ল'ৰাক ডিৰেকশ্যন দি চলাব, এইটোতো নহয়। তেওঁলোকৰো এটা ব্যক্তিত্ব আছে আৰু নিজস্ব চিন্তা আছে, আৰু সকলোৱে সুশিক্ষিত, গতিকে তেওঁলোকৰ মতামতৰো প্ৰাধান্য আছে। সেইকাৰণে মাক দেউতাকেও প্ৰয়োজনত অলপ এৰা ধৰা কৰিব পাৰিব লাগে, আৰু নোৱাৰিলে আচলতে অশান্তি হয়। আৰু বিশেষকৈ যেতিয়া মাক আৰু দেউতাকৰ কোনোবা এজন নোহোৱা হয়, অকলশৰীয়া হয়তো মাক নহ'লে দেউতাক, তেতিয়া তেওঁলোকে আচলতে বৃদ্ধজনে অলপ এই অৱহেলিত বুলি নিজে অনুভৱ কৰিবলৈ আৰম্ভ কৰে, কাৰণ তেওঁৰ কথা বতৰাত ভাগ ল'ব পৰা মানুহ নাই। আগতে স্বামী স্ত্ৰী দুয়ো নিজৰ মাজতে কথা পাতি কথা বতৰা ভাগ লৈছিলে, তেতিয়া কথাৰ ভাগ ল'বলৈ মানুহ নাথাকে, গতিকে অলপ নিসংগতাটো ফিল কৰাটো স্বাভাৱিক। আৰু সেইবিলাক কাৰণতেই আচলতে সৰহসংখ্যক বয়সস্থ মানুহ বৃদ্ধ আৱাসত
থকাটো তেওঁলোকে পোষকতা কৰে নিশ্চয় আৰু আপুনি কলে যে বয়সস্থ মানুহে বৃদ্ধাৱসত থকা কথাটো পোষকতা কৰে বা চিন্তা কৰে আমাৰ ঘৰতো নিশ্চয়কৈ 35তকৈও অধিক আবাসী আছে গতিকে তেওঁলোকৰ জীৱনত একো জীৱনৰ একো একোটি কাহিনী আছে নিশ্চয়কৈ নিসংগতা বা অবহেলিত হোৱাৰ পিছত তেওঁলোকে ইয়াত অহাৰ কথা আমাৰ ঘৰত আহি দাবি লোৱাৰ কথা চিন্তা কৰিছে গতিকে তেনেকুৱা ধৰণৰ কিবা কাহিনী কাৰোবাৰ উল্লেখ কৰিব বিচাৰিব নেকি এই মুহূৰ্তত না কাহিনীটো আছে মানে এগৰাকী বৃদ্ধা এতিয়াও তেওঁৰ বয়স পটকৰ 98 মানেই হ'ল যথেষ্ট বয়স আছে তেওঁ সদায় মই গ'লে কয় বাইদেউ মই ভগৱানক খাটি আছোঁ মোক কেতিয়া নিয়ে একদম কঁকাল টকাল ফোন কৰিব নোৱাৰে হুইল চেয়াৰতে অহা যোৱা কৰে সামান্য খায় কিন্তু তেওঁ মানে খুব অশান্তি আৰু কষ্ট মনোকষ্টও আছে তেওঁৰ তেওঁৰ হৈছে কি তেওঁৰ ল'ৰাই ঘৰৰ পৰা উলিয়াই দিয়াৰ দৰে আছিলে হৈছিলে এটা সময়ত উত্তৰ লখিমপুৰৰ ঘৰৰ পৰা উলিয়াই দিয়া ঠিক নহয় তাৰমানে ইমান দুৰ্ব্যৱহাৰ কৰে সৰু সুৰা কথা কিছুমান তেওঁৰ কোঠাত মানে ফেন নাই কিবা নাই জীয়েকে গৈ লগাই দিলে সেইখনো কিবা হ'ল এনেকুৱা ধৰণৰ আৰু প্ৰত্যেকৰে তেওঁক মানে ঘৰৰ আছুতীয়া কোঠা এটাত থাকিব দিয়া হ'ল যেতিয়া দেউতাক ঢুকাল ল'ৰা কিন্তু শিক্ষকেই আছিলে তাৰপিছত তেখেতে এদিন ঘৰৰ পৰা ওলাই জীয়েকৰ ঘৰলৈ বুলি গুচি আহিলে দুবছৰ জীয়েকৰ ঘৰত থাকিল ল'ৰাই খবৰ নকৰিলে তেতিয়া সৰু জীয়েকে আকৌ লৈ আহিলে আহি পেলাই আমাৰ লগত যোগাযোগ কৰি বৃদ্ধ আৱাসত থোৱাৰ ব্যৱস্থা কৰিলে আছিলে তেখেত তাৰপিছত হ'ল কি তেখেত যেতিয়া লৰিব নোৱাৰা যেন হ'ল তেখেতৰ 90 ইয়াৰ্চমান হোৱাৰ পিছত তেখেতেতো আৰু লৰিব নোৱাৰে বেছি এগৰাকী আমি ক'লোঁ জীয়েকক যে এগৰাকী তেওঁৰ কাৰণে পৰিচৰ্যাকাৰিণী এগৰাকী দিলে ভাল হয় নহ'লে তেখেত চলিবলৈ দিগদাৰ হৈছে আমাৰ নাৰ্ছ দুজনী আছে যদিও ফুল টাইম তেওঁক দিব নোৱাৰে বহুতখিনি চবকে চাব লাগে সেইকাৰণে তেতিয়া জীয়েকে ক'লে যে বাইদেউ এনেকুৱা এনেকুৱা কথা কিমান মায়ে অত্যাচাৰ আৰু তেখেতে নিজেও কৈ থাকে 5টা ধানৰ ভঁৰাল আছিল তেওঁলোকৰ হাতী আছিল এনেকুৱা ধৰণৰ কথাবোৰ কৈ থাকে আৰু খুব বহুত মাটি বাৰী কিন্তু জীয়েকক কওঁতে জীয়েকে ক'লে যে দাদা আছে এতিয়াও মাৰ সম্পত্তিৰে আচলতে মাক দিব পাৰে সেই কথাটো উলিয়াই তেওঁলোকে মানে জীয়েকে যোগাযোগ কৰিলে ককায়েকৰ লগত বেলেগৰ থোৰে দেই ভনীয়েকহঁতৰ লগতো ভাল নাই যোগাযোগ কৰি ডি ৱাইত মানে এটা ইণ্টাৰভিউ পাতিলে পাতি ল'ৰাকো মাতিলে ময়ো গৈছিলোঁ আৰু ভনীয়েকো আছিলে আৰু মাককো দেখুৱাইছে এই ধৰণৰ কথাবিলাক হওঁতে মানুহজন মানে অকণমান এক্সপ'জ হোৱাৰ দৰে হ'ল শিক্ষক আছিলে হৈ তেওঁ গ'ল গৈ পেলাই তেওঁ ছুইচাইড কৰিলে মানুহজনে এতিয়া ছুইচাইড কৰিলে মানুহজনে আচলতে নিজে মানসিক অশান্তিত ভুগিছে এইটো এটা ডাঙৰ ঘটনা হৈছে কিন্তু মাকে মানে সেইটোত কোনো দুখ কৰা নাই ল'ৰা যে ঢুকাইছে মাকে সেই কথাটো লৈ কোনো আক্ষেপ বা দুখ একো কৰা নাই মাকে কৈছে যে মোৰ লগত যিখিনি কথা হৈ গৈছে তাৰ কাৰণে মোৰ কোনো দুখ নাই সিও ভগৱানৰ ওচৰলৈ গৈছে ভালে ভালকেই গৈছে হওক আৰু যি হৈছে হৈছে এনেকুৱা ধৰণৰ তেওঁৰ মনোভাৱ কিন্তু তাৰপিছত আৰু সেই পৰিয়ালৰ লগত তেওঁৰ কোনো যোগাযোগ নাই খালি ছোৱালী আৰু কথা পাতিম বাইদেউ ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' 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 হয় কোনে কৈছে ক'ব হয় কওক কি জানিবলৈ বিচাৰিছে হেল্ল' হেল্ল' হয় ক'ব শুনি আছো হয় বৃদ্ধাশ্ৰমত থাকিবলৈ হ'লে কওকচোন হেল্ল' হয় সংযোগ বিচ্ছিন্ন হৈছে আমি আশা কৰিছোঁ নিশ্চয় ফোন কৰিব বাইদেউ আপোনাৰ সৈতে আৰু কথা পাতিম কিন্তু এইখিনিতে পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত মাধুৰিমাৰ সেই সংখলৈ আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে আমাৰ ঘৰ বৃদ্ধাশ্ৰম কাৰ্যকৰী সভানেত্ৰী যুগাব্ৰতা দত্ত আহকৰ হৈতে পুনৰ কথা পাতো হয় বাইদেউ আমি আবাসীসকলৰ বিষয়ে কথা পাতি আছিলোঁ তাৰমানে সেই মানুহগৰাকী লৰাই তাত সুইচাইড কৰিলে কৰাৰ পিছত মানুহগৰাকী এনেকুৱা এতিয়াও তেখেত আছে 99 ইয়াৰ্ছ হৈছে ছোৱালীয়ে খা খবৰ লৈ থাকে আৰু তেখেতৰ খৰচখিনি দি থাকে তেনেকৈ চলি আছে আৰু এজন মানুহ তেখেত শিক্ষক আছিলে নলবাৰীৰ ফালৰ তেখেতে কিন্তু বৰ দুখত বৰ নৰ্মেলি আছিলে আমি ভবাই নাই আমি আবাসীসকলৰ জন্মদিন 1 ছেপ্টেম্বৰত পাতোঁ সেইদিনাও তেখেতে মিটিংখনত আছে উপহাৰ গ্ৰহণ কৰিছে কেক কাটিছে খাইছে ফূৰ্তিতেই আছে কিন্তু সেইদিনাই একদম 2 তাৰিখে ৰাতিপুৱাই তেখেতে চুইচাইড কৰিছে আচ্ছা নিজৰ কোঠাতে যিটো থকা ৰুম সেইটোতে কৰিছে তাৰপিছতে মানে তেওঁৰ হৈছে কি এই লিগেচি মানে হেৰিৰ কাৰণে নাগৰিকপঞ্জীৰ কাৰণে যে এটা লিগেচিৰ হেৰি বিচাৰে ডাটা এটা বিচাৰে নহয় তেখেতে মানে সেই লৈ খুব উদগ্ৰীব হৈ আছিল মানে খুব অশান্তিত আছিল যে মোৰ ল'ৰাহঁতৰ কি হ'ব সিহঁতেতো মোৰ নাম্বাৰৰ মোৰ হেৰিৰ জৰিয়তেহে যাব গতিকে তাহাঁতে এইটো মই নাপালে মই কেনেকৈ কি বা কৰিছে ল'ৰাহঁতে কিন্তু তেওঁ কোনোদিন ফোন নকৰে তেওঁ ফোন কৰিলেও ফোন অফ কৰি থৈ দিয়ে কোনোদিন নাপায় হঠাৎ কেতিয়াবা আহে আৰু আমাৰ কেয়াৰটেকাৰ অনিতা চৌধুৰীয়ে কেতিয়াবা ফোন কৰিলে তেতিয়া হঠাৎ ধৰে নধৰে এনেই ফোন আনকি ঢুকোৱাৰ দিনা ৰাতিপুৱা মই সেই 6 বজাৰ পৰা তেওঁক ফোন কৰিবলৈ ইমান চেষ্টা কৰিছোঁ নকৰে লাষ্টত মই মেছেজ পঠিয়াইছোঁ মেছেজ পঠিয়াওঁতে সৰু ল'ৰাজনে ফোন কৰিছে ফোন কৰি কি হৈছে সুধিছে মই ক'লোঁ যে এনেকৈ তেখেত হেৰি হৈছে গতিকে ইমিডিয়েট আহক থানাৰ পৰা পুলিচ আহিছে গতিকে আহক তেতিয়া তেওঁ মানে ক'লে যে মইতো থোৱা নাছিলোঁ যিয়ে থৈছিল তেওঁক আপোনালোকে ফোন কৰক মোৰ খুব খং উঠিল মই বোলো আপুনি থোৱা নাছিল বুলি আপোনাৰ দেউতাক গতিকে আপুনি তেওঁক খবৰ দিয়ক ইমিডিয়েট নহ'লে কথা বেয়া হ'ব তেনেকৈ অলপ ধমকি দিওঁতে মাজুজনে ফোন কৰিছে কৰোঁতে মই ক'লোঁ যে এনেকুৱা এনেকুৱা কথা তাৰ অচিক ফোনটো দি দিলোঁ অচিয়ে ক'লে যে আপোনালোক আহক আমি ডেড বডি লৈ গৈ আছোঁ মেডিকেললৈ তেনেকৈ আহিল আহি আকৌ 3 বজাত মেডিকেলৰ পৰা মোক ল'ৰাই মানে ফোন কৰিছে যিজন আহিছিল কৈছিল যে আমি ঘৰলৈতো নিনো ডেড বডিটো আপোনালোকে ক্ৰিমেশ্যনৰ ব্যৱস্থা কৰাৰ কথা আছে নহয় মই বোলো আমাৰ তেনেকুৱা ব্যৱস্থা কৰাৰ কথা নাই এতিয়া মেডিকেলৰ পৰা গুৱাহাটীত কেইবাখনো হেৰি আছে শ্মশান আছে আপোনালোকে নিজৰ ইচ্ছামতে য'তে কৰে কৰক ঘৰলৈ যদি নিনিয়ে ঘৰলৈ নিনিলে তেওঁক ভূতনাথত মানে সেই পুতেকে কেইজনমান মানুহৰ দ্বাৰা হেৰি কৰি ঘৰলৈ গুচি গ'ল তাৰপিছৰ পৰা আৰু খবৰ নাই কিন্তু এদিন আমি মাতি পঠালোঁ তেওঁৰ বস্তু বাহানি যিখিনি আছিল দি পঠাইছোঁ হয় গতিকে তেনেকুৱা ধৰণৰ বহুতো কাহিনী জড়িত হৈ থাকে বাইদেউ আৰু জানিবলগীয়া বহুতো কথা আছিলে কিন্তু সময়ে একেবাৰে অনুমতি নিদিয়ে নিশ্চয় পুনৰ আপোনাক কেতিয়াবা অনুষ্ঠানটিত পাম আমাৰ ঘৰৰ লগতে আৰু বহুতো আপুনি সংস্থাৰ সৈতে জড়িত হৈ আছে বহুতো কাম কৰি আছে আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিলে আপোনালৈ সকলোখিনিৰ কাৰণে নিশ্চয়কৈ আকৌ কেতিয়াবা লগ পাম বুলি আশা ৰাখিছোঁ আজিলৈ এইখিনিতে আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁক লগ পাই আপোনালোকেও ভাল পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ সময় হৈ গ'ল আপোনালোকৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব অহা সপ্তাহত এই একেটা চেনেলতে একেটা অনুষ্ঠানতে আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্রেশ ডেৰি হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি